কিন্তু এটা কথা মইহে ফিল কৰি আছো। কি কথা? মই নেত্ৰদাক জানো, নেত্ৰদাই পজিটিভ কিবা এটা কৰিব পাৰিবই। তাৰ মানে কি তুমি ক'ব বিচাৰিছা নেত্ৰদা পোষ্টৰ কাৰণে পাৰফেক্ট? পাৰফেক্ট বুলি মই এতিয়াও কোৱা নাই, কিন্তু মই নেত্ৰদাক জানো, নেত্ৰদাই কৰিব নোৱাৰা এনেকুৱা এটা প্ৰব্লেম নাই যিটো নেত্ৰদাই ছল্ভ কৰিব নোৱাৰে। গাঁৱত কিবা প্ৰব্লেম হ'লেতো নেত্ৰদাই ছল্ভ কৰে। এইখন চিটি তোমাৰ নেত্ৰদাৰ গাঁৱো নহয় আৰু গাঁৱৰ প্ৰব্লেমো নহয়। যিবোৰ কেছ তোমালোকৰ ইমানখিনি ষ্টাফে ৰিকভাৰী কৰিব পৰা নাই, সেইবোৰ নেত্ৰদাই ছল্ভ কৰিব পাৰিব বুলি তোমালোকে কেনেকৈ ভাবিছা? যি কৰিব বিচাৰিছা কৰি থাকা, কিন্তু মনত ৰাখিবা নেত্ৰদাক তোমাৰ অফিচত সোমোৱাই লোৱাৰ পাছত তোমাৰ যাতে চাকৰিটো নাযায়। ঠিক কৰি থৈ আহিছো আকৌ তোক কিয় কম, কিন্তু এটা কণ্ডিচন আছে। কণ্ডিচন? তই যি ধৰণৰ চাকৰি বিচাৰিছিলি চাকৰিটো তেনেকুৱা নহয়। তাৰমানে চকীদাৰতকৈ তলত নে কি? নহয়ও, তাতকৈ বহুত ওপৰত। তোক আমাৰ বছে ছেলছ চুপাৰভাইজাৰ এপইণ্ট কৰিছে। ৰহ, এইখন ল, তোৰ এপইণ্টমেণ্ট লেটাৰ। মই একো বুজা নাই অ। শুন, আমাৰ কোম্পানীৰ কিছুমান বেয়া এমপ্লয়ীৰ কাৰণে আমাৰ কেছৰ বহুত টকা আজিলৈকে ৰিফাণ্ড হোৱা নাই। কিমান টকা? এক্সেক্ট হিচাপটো মোৰ নাই, তথাপিও ধৰ 85 লাখমান হ'ব। কি? অঁ, সেয়েহে বছে ভাল মানুহ বিচাৰি বিচাৰি তোক ছেলছ চুপাৰভাইজাৰ হিচাপে এপইণ্ট কৰিছে। কাইলৈৰ পৰা তোৰ লিডতে কোম্পানীৰ সকলোবোৰ কালেকশ্যন হ'ব। কিনো কওঁ, এই মই আণ্ডাৰ মেট্ৰিক মানুহটোৱে ইমান ডাঙৰ চাকৰি কৰিব মই নোৱাৰোঁ। নকৰোঁ ল, এইটো ইমান টেনশ্যন ল'বলগীয়া চাকৰি নহয় অ'। তই দেখোন গাঁৱৰ সকলোবোৰ প্ৰব্লেমে ছল্ভ কৰ, এইটো তোৰ কাৰণে ভাতৰ লগত পানী খোৱাৰ দৰে কথা। ঐ, গাঁৱৰ কথা আৰু চহৰৰ মাজত বহুত পাৰ্থক্য আছে। ইমান টকাৰ লেনদেন? বাপৰে বাপ, মই ইমান টকাটো লেনদেন কৰি পোৱাই নাই, মই দেখিয়েই পোৱা নাই। মই নোৱাৰিম, বুজিছ নাই? তই তোৰ বছৰ কৈ দিবি মোক মাফ কৰিবলৈ। কিন্তু দৰমহা 21,000। অঁ, সেইবুলি মই নকৰোঁ, কৈ দিবি। তই চাকৰিটো নকৰিলে মোৰো চাকৰিটো নাথাকিব। কিয়? আমাৰ বছ বৰ একা চেকা মানুহ, যিটো লাগে বুলি কয় সেইটো লাগিবই। চাই লোৱা, ক'ত গ'ল নেত্ৰদা? মই চালো, ক'তোৱেই নাই। ওপৰত চাইছিলা? চাইছো, তাতো নাই। ক'ত গ'ল বাৰু? ফোন কৰি আছো, ফোনটো অফ। অকলে যোৱা নাই, ই প্ৰাঞ্জলে লৈ গৈছে চাগৈ। নেত্ৰদাই আজি জইন নকৰিলে তুমি প্ৰব্লেমত পৰিবা বুলি সি ভালকৈ জানে, সেইকাৰণে সি নেত্ৰদাক লৈ পলাইছে। সেইবাবে মই এইবিলাক যাতা মানুহক ঘৰত ৰাখিবলৈ নিদিওঁ, বিপদত পেলাই ৰং চায়। তোমাৰ ভায়েৰা আৰু এই নেত্ৰদাৰ কাৰণেই তোমাৰ আজি চাকৰিটো গ'ল। যি হয় হ'ব দিয়া, মই অফিচলৈকে যাওঁ। আপুনি নেত্ৰদা কোম্পানীৰ জবটো, সেইকাৰণে টিপ টপ কাপোৰ পিন্ধাই আনিছো। কেনে দেখিছ? বঢ়িয়া। তাৰমানে তই জইন কৰিবি? মই জইন কৰিলে তোৰ যদি ভাল হয় তেন্তে মই নকৰিম কিয়? দেখিলা, কিন্তু কামবোৰ কৰিব পাৰিম নে নোৱাৰিম সেইটোহে মোৰ সন্দেহ লাগিছে। পাৰিবা, তুমি নোৱাৰা কাম একোৱে নাই। এইটো গাঁৱৰ সভা পতা কাম নহয়।
গতিকে যি কাম করে অলপ সাবধানে করিব। হব, এইটো ডিবেট করা টাইম নহয়। ঐ, 10 বাজিল, বল। ঐ, মুখ ঠিকেই লাগিছে নে? আরে ভাল লাগিছে বলি কইছো দেখোন। এ হলো আগতে এনেকুৱা কাপোৰ পিন্ধাই নাই নহয়, গোটেই গৰমত দেখিছ নাই, গেলেপা গেলেপ লাগিছে। হব, ছোৱালী চাবলৈ নাযায় নহয়, অফিচলৈহে যাব। গুড মৰ্ণিং ছাৰ। মৰ্ণিং নেত্ৰদা, আহ। ছাৰ আহিল নে? আহিল। নেত্ৰ ছাৰৰ ৱেলকামৰ কাৰণে বিশেষ এৰেঞ্জমেণ্ট কৰি আছে। বিশেষ এৰেঞ্জমেণ্ট? ছাৰে এইবোৰ কি কৰিছে বাৰু? বসন্ত কালৰ কোলা কলি, মই কওঁ কথা খোলা খুলি। মোৰ ভয় লাগিছে। মোৰো তোৰো তেন্তে ঘূৰো। ৰচোন, একো নহয়, ৰহ। এই যি হয় হ'ব, ৰহ। কিন্তু বছে যদি তোক দেখা নাপায় নহয়, মোৰ চাকৰি যাব খাটাং। বছ অলপ চাই ক'তো। সঁচাই কৈছো নেকি? হেত্তিৰিকা, অলপ পাগল, মানসিক বেমাৰ। ঐ, তই মোক ক'ত ফচালি? গাঁৱত যাৰ যাৰ প্ৰব্লেম চলভ কৰিছিলোঁ, চব নৰ্মেল মানুহ আছিল। এই পাগলটোক মই কেনেকৈ চম্ভালিম? ঠিক কিনো কথাবোৰ কৈ আছ তই? মই ৰাইট টাইমত ৰাইট কথাই কৈছোঁ। তই বেলেগ এটা চাকৰি বিচাৰ, বুজিছ? পাগলটোৰ ওচৰত কেলেই মৰিবলৈ আহিছ? ঠিক মানে তেনেকুৱা পাগল নহয়তো। কেনেকুৱা পাগল? মানে এই ধৰ কাৰবাৰবোৰ অদ্ভুত। আহি পালেহি ছাৰ, হিৰণ্য ছাৰৰ লগত কিবা ডিছকাছ কৰি আছে। অ'কে ছাৰ। ছাৰ আপোনাৰ বাবে ৰৈ আছে। অঁ, নেত্ৰদাৰ কাৰণে ন? নেত্ৰদা, তোৰ কাৰণে ছাৰ ৰৈ আছে, যা। পাগলটোৰ ওচৰত মোক অকলে ঠেলি দি তই বাচিবলৈ আহিছ, কৰি যাব লাগিব। মোক এতিয়া অকলে নেত্ৰ ছাৰ বহুত এক্সপিৰিয়েঞ্চ থকা যেন পাওঁ, চুলিয়ে কয়। জয় হনুমান, জয় বাবা হনুমান, জয় বাবা হনুমান। বাবা হনুমান পূবফালে থাকিব পাৰে। বাবা হনুমান, যদি তুমি পূব দিশত আছা, তেতিয়াহ'লে মোৰ পূজা স্বীকাৰ কৰা। বাবা পশ্চিম দিশতো থাকিব পাৰে। বাবা, যদি তুমি পশ্চিম দিশত আছা, তেতিয়াহ'লে মোৰ পূজা স্বীকাৰ কৰা। নহয় বাবা, সকলো ভালে থাকিব পাৰে, সকলোকে পূজা কৰিছোঁ বাবা। মোৰ পূজা স্বীকাৰ কৰা, মোৰ কোম্পানী উদ্ধাৰ কৰা বাবা। তোমাকেই মই খাটি আছো বাবা। অহ, হনুমান নেকি? হিৰণ্য, জয় হনুমান বুলি কোৱা। জয় জয় জয়। আহক, আপুনিয়ে মোৰ হৰ্তা কৰ্তা বিধাতা। আপুনি মোৰ ভাবু ডুবু খাই ডুবিবলৈ ধৰা কোম্পানীটো উদ্ধাৰ কৰিব লাগে। আহক, সোমাই আহক, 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 বহক। জয় হনুমান। ছাৰ, এইবোৰ কি? অহ, আপুনি মোৰ ওপৰত বেছি আশা কৰিছে নেকি ছাৰ? মানে পানীত ডুবিবলৈ ধৰা সময়ত খেৰকোটা এডালকে ধৰি লৈ বাচিবলৈ চেষ্টা নকৰে জানো? আপোনাক কিন্তু মোৰ খেৰকোটা যেন লগা নাই। আপুনি মোৰ ডুবিবলৈ ধৰা কোম্পানীটোৰ চুইমিং চুট হৈ আহিছে। চুইমিং চুট? মানে আপোনাক মই উপমাটো দিছোঁ, এতিয়া আপুনিহে মোৰ কোম্পানীটো বচাব লাগিব। নে কি কোৱা হিৰণ্য? কেনেকৈ কেনেকৈ সেইটো মই আপোনাক বুজাই ক'ব নালাগে। আপোনাৰ আগৰ কেছবোৰ মোক হিৰণ্যই বুজাই কওঁতেই মই বুজি পাই গৈছোঁ। গাঁৱত আপুনি বিনা পে'মেণ্টত বহুত ডাঙৰ ডাঙৰ কেছ ছল্ভ কৰিলে। এতিয়া মোৰ অফিচত থাকি মোটা চেলাৰি লৈ মোৰ প্ৰব্লেমবিলাক ছল্ভ কৰি দিয়ক। হিৰণ্য, যোৱা, নেত্ৰদাক আমাৰ অফিচৰ ফাইলবিলাক দি দিয়া। নেত্ৰদা, হিৰণ্য, মই আৰু এটা কাম কৰিছোঁ। কি কাম ছাৰ? কি কাম মানে, এই আমাৰ যে অফিচটো, অফিচটোত কিবা বাস্তুশাস্ত্ৰৰ দোষ থাকিব পাৰে। গতিকে কাইলৈ
মই এজন বাস্তু বাবাক মাতিছোঁ। তেখেতে কাইলৈ আহি গোটেইখিনি পৰীক্ষা নিৰীক্ষা কৰি কিবা এটা ডিচিশ্যন দিব। তাৰ পাছত এফালে বাস্তু বাবা, এফালে নেত্ৰদা, মোৰ কোম্পানী ওপৰলৈ যাবই। ছাৰ আমি যাওঁ নেকি? ঠিক আছে, বস্তুখিনি বুজাই দিবা। ঠিক আছে ছাৰ। বাৰু ধন্যবাদ। হ'ব হ'ব, একো নহয়।